নমস্কাৰ মই এটা কবিতা আবৃত্তি কৰিম কবিতাৰ শিৰোনাম আমাক হাঁহি লাগে কাৰো মুখত আজি আগৰ হাঁহি নাই কৰোনাৰ ভয়ত কোনো হততে নোলায় লগৰ লগৰীয়াক কতো কাকো দেখা নাই চিনাকি মানুহবোৰ গ'ল নেকি হেৰাই হে প্ৰভু কৰিছা কিয় ঘৰতে বন্দী দেখিম কেতিয়া বাৰু লগৰীয়াৰ হাঁহি ইঘৰে সিঘৰে গলে যদিও মাস্ক পিন্ধো হাত দুখনহে নাথাকে ৰৈ য'তে ত'তে ধৰো হাত মুখ কিমান ধুম চুলেই লাগে জগৰ কেতিয়া ক'ত কৰোনা লাগে আগতীয়া নাই খবৰ ভয়ে ভয়ে কিমান থাকিম ঘৰতে বহি উপায় এটি দিয়া প্ৰভু আমাক দয়া কৰি কাকুতি কৰিছো তোমাক প্ৰভু চৰণত ধৰি আমাক আকৌ ঘূৰাই দিয়া ফুল কুমলীয়া হাঁহি ধন্যবাদ।